তো জি মোৰো সেই একে ওয়াই জি ভাগাল লাগছে হা হা এই এক খলা খা হা মতে মে হাতৰ হান্দিটো ৰান্ধি তোক লৈ এক নামান হাতত টিপাতে চিনু দ দি ভাল কাম আছে দে আৰু ভাবি দে কাঢ়া কচ্চা চোন বেছি দিছা ও চুন বেছি দিছো মানে বাই কি জানা না এই এটা কথা এই মই অলপ বেছিকে খাও নহয় এই হেতু কাৰণে অলপমান কাঢ়া হৈছে পাৱৰ মই কাঢ়াই খাম এই গা বই মৰাই দৰক দিবা নাহে গৰু গাটা পত্ৰত এই তাতে ফুটি লাৰি দিলৈ ভাত দিপ্ৰা ঘৰত মই সেই গজা চোৱা ধুই আহিলো ভাত ৰান্ধি আৰে তো কৈছা এই তো তোৰ কথা কবি না মোৰ তোৰ কথা এতিয়া তোক কম সেইকাৰণে তোক লগ পালি মই বহুত কান্দি পাওঁ এই মৰত কথা পাতিবা সেই মৰত মানুহৰ দৰে চাইকেল খান চলে চলে মই এই গৰু দৰক দিবা আহিবা লাগে কি কবি আর যন্ত্রণা তো তই হেকনি কইছা মতটো শুনছুন আৰে বটলটো যদি পইচা পাই আনব আৰু যদি পইচা নাপায় এই এটো হতে বিচৰি কিনা হাল হুল কৰি হাল্লা হুল্লা কৰি কিনে এই সেই বগাটো পা আহি খাব আজি বলে কিবা বগাও কবাত মাৰি দিয়া দে সা ওবৰা আম কাটি দি তাতে গটে বিৰি খাইটা আছে মকে এক পান কবিয়ে হলি বাই জীবনৰ যিটো জালা পাইছো মই হইতো দে গছবুৰাৰ মই যে এটা চলি তুলছিলো হাল্লা তাকো দৰক দিবা লাগা হৈছি মই যাই ফেলে চলিয়া দৰক দিয়া গৰু দৰক দিয়ে পইচা এই শুনছো দে আৰু কথা সংসাৰৰ কথা তাকো তাতে থবা লাগা হৈছি জমিদাৰৰ পুতেকক যাই যাই স্কুলত আনটা মাৰ পাও যন্ত্ৰণা বাপ্পাৰে জীৱনটোত অশান্তি এই জৈবা চলিটো ইয়াক স্কুলত এই বুঢ়া কালতো ইয়াক মই থবা যাবা লাগে য়ে ইনকে মাকটো মৰবা দছু ছাগল টানি টানি কি কয় জানা না ঐ মাই মোক এখন বাইক দিবা লাগবো তই মাটি বেছি হলেও বাইক দিবা লাগবো কে গছবুঢ়া মকৰ পৰাক দেউ হয় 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 সঁচা কথা কৈছা তই একে ঘৰখন জুই ধিক্কাছা জুই জ্বালা দিছি একেবাৰে তই কৈছা মোৰ কথা কি কম আৰু একে শুন এই যে ৰেশন কাৰ্ডখন মোৰ নামত আছে আজিকালি তিৰিৰ নামত দেই না ৰেশন কাৰ্ডৰ চাউল কাটা পাই গছমুৰাই বিছনাখনত লাক্তা দি পৰি পৰি খায় কাম কৰবা তো ওলে যাবা পাৰে হা কাম কৰবা ওলে যাব চৰকাৰে এখন দিন আছে ইয়াৰ গাত বাটাই নালগে চৰকাৰে দিব তিৰি তুই আনব কি হব জালা মৰত পইচা তই ইয়াৰ গাত বাটা নালগা হৈছি চৰকাৰে লিষ্ট দি আছে তুমি এটো বাবা তুমি হেতু বাবা তিৰিটো খস্ত থাকে যাও তুমি আজি তাতে এখন মিটিং হৈছি যাও তুমি আজি তাতে কাগজখন জমা দিবা তিৰিটোকে এই লাইনত হেঁচা থালাকে মৰো তিৰিটোকে আগত হয় দে বহুত জ্বালা এই মৰত তুই থাকতে মই তিৰিটো লাইনত মৰবা লাগে হেনকে আৰু চাচোন আৰু বেলেগ ললিও বয়া লাগে ৰে আমাৰ নামত হা বস্তু খেনি হইতো কি কবি আৰু এটা কথা চাচোন কি চাইটা গাহৰি পুইভা নৰে এই আছনি গালা দিয়াও বয়া হৈছি তিৰিৰ নামত সব আছনি দিছি হিটা একদম এই মৰত তুই বহি বহি খাবা দছি ওলে যাবা নৰা কাম কৰবা চাইটা হা পুইলিও পইচা পায় হেনা কি কৈছি জানা না আজি মোক পঠাইছি ইনকে ছাগল গৰু আৰু এটা কথা কি কৈছি আৰু কি কৈছি জানা না আৰু এটা কথা এ হেৰি অৰুণ কেন্দ্ৰ আছনি আইছি দুখুনে নাজা কিয় মই যাবা লাগে কি থাকতে শুন তাক কৈছো গাম্বুৰাৰ পৰা লেখাখন আনি উঠি তই পঞ্চায়তৰ তাতে অফিচত যাই জমা দি তাৰে পিছত মই যাম সি গাম্বুৰাত তাকেও নাজয় পঞ্চায়তৰ অফিচকো নাজয় যদি গাঁওবুঢ়াৰ তাৰ পৰা আইন দিলে হেকনি তই সহায় হলা হৈ তই লাগে যা লাইনত ধৰবা হয় না ভাল মৰতটো লৈছিলো দে মই আই এইগিলাক অন্য নহয় চৰকাৰৰ সেয়া সুবিধা দিছি তিৰিৰ পৰা সহায় লৈছি বাপ্পাও দুই মাহ মান কাম কৰি আহিলি চাইটা হাই কিনি কিনা দিলো হৈ কণী কাটা বিক্ৰী বহি খালো হৈ নিজে উজ্জ্বলা আঁচনিখন আহিল তাৰে চিলিণ্ডাৰটো মই পাও গেছটো মোক দিছি সি চাইডাল খৰিও নাকতে জমিদাৰৰ বাচ্চাই খৰিও নাকতে তোৰ কথা কৈছে একে জমিদাৰৰ বাচ্চাই সি বলে মহাজনৰ পুতেক চলি জন্ম দিলে মহাজনৰ পুতেক বলে বিয়া পাতছিল বলতে যাওয়া ইও স্কুলৰ পৰা আহিবা হৈছি ভাত দুটা নান্দিলি লাগব না Come on.